আই এদিন তোৰ কোলাত জন্ম লৈছিলো, উৎসৱ মুখৰ হৈ পৰিছিল সেইদিনা গোটেই ঘৰখন। বংশ পৰিয়ালে আনন্দ কৰিছিল, কিন্তু তই দুখ কষ্ট সহিছিলি। সেয়ে জনম লভি কান্দিছিলো মই, অশ্ৰুৰ সিক্ত তোৰ মুখখনিলৈ চাই। তহঁত দুয়োৰ বুকুৰ উমেৰে ক্ৰমে বাঢ়ি আহিছিলো মই। আই তোৰ লগত যে লুকা ভাকু খেলিছিলো, পিতাই পিঠিত উঠি যে ঘোঁৰা দৌৰ খেলিছিলো। আই তোৰ মনত পৰেনে? জুইশালৰ কাষত পাতি পাৰি মোক যে অ আ শিকোৱাৰ কথা। মনত পৰেনে পিতাই লৰালৰিকৈ শালখন মেলি আহি মোক স্কুললৈ নিয়াৰ কথা? এতিয়া মই ডাঙৰ হৈছো, মোৰ প্ৰয়োজনবোৰো ক্ৰমে বাঢ়িব ধৰিছে। তথাপি তহঁতে তাক পুৰাবৰ যত্ন কৰিছ। আই পিতায়ো তহঁতে বাৰু বুকুত ইমান গধুৰ বোজা কিয় লৈছ? একমাত্ৰ মোৰ কাৰণেই তহঁতে নিজে আন্ধাৰত থাকি মোৰ জীৱন পোহৰাব যত্ন কৰিছ। আই তই কিয় নিজৰ পেটৰ বেমাৰটো লুকুৱাই ৰাখি মোৰ হোষ্টেলৰ ফিজ দিছ? আৰু ময়ো মাথো চাইহে থাকিব পাৰিছো। পিতায়েও পৰিয়ালটোৰ ভোগ গুচাবলৈ কিদৰে জেঠৰ ৰ'দত নিজকে জুৰুলা কৰি পেলাইছে। নিজৰ সপোনক এদিন বাস্তৱত দেখাৰ আশাৰে। আই মই মাজে মাজে অস্বস্তি হৈছো দেই। তহঁতৰ দুখ কষ্টবোৰ চাই। কেতিয়াকে বাৰু পিতাই দায়িত্ব কাণ পাতি ল'ব পৰা হম? তোৰ নুগুচা পেটৰ বেমাৰটো আঁতৰাব পাৰিম কেতিয়াকে বাৰু এটা দৌৰি থকা ঘোঁৰাৰ পৰা নিজকে মানুহ হিচাপে গঢ়িব পাৰিম? কেতিয়াকে আই এদিন তোৰ কোলাত জন্ম লৈছিলো,